আমি আপোনালোকক পুনে পুনে লৈছো অসম বিধানসভাৰ মজিয়ালৈ বাজেটৰ ভিখনৰ দ্বিতীয় দিনৰ কাৰ্যসূচী ইয়া বৰ্তমানে অব্যাহত আছে সকলে এনেকুৱা আছে যোনে 10 বছৰ 15 বছৰ আগত সংস্থাপিত হৈছিল কিন্তু কোনো দা দৰমহা নোপোৱাকৈ ইমান বছৰ চলি আছিল আমাৰ চৰকাৰখন আহি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি প্ৰতিজন জলমিত্ৰক প্ৰতি মাহে 6,500 টকা কৈ দি আছো আৰু এই জলমিত্ৰসকল হল স্বেচ্ছাসেৱক এওঁলোক কোনো এনেকুৱা ৰেগুলাৰ কৰ্মচাৰী নহয় যে ৰেগুলাৰ কৰ্মচাৰী হিচাপে তেওঁলোকৰ অস্থায়ী মানে তেওঁলোকক লওঁতে লোৱা হৈছে স্বেচ্ছাসেৱক হিচাপে আৰু গোটেই গাইডলাইনটো এইটো যে জল জীৱন আঁচনি যিখন হয় আঁচনিখনৰ মানে হিতাধিকাৰীৰ পৰা তেওঁলোকে মাহেকীয়া এটা মাচুল লৈ তেওঁলোক জলমিত্ৰসকলে স্কিমটো চলাব লাগে যিটো ইউজাৰ্চ কমিটি এখন বনাই দিয়া হয় এইটো হ'ল গাইডলাইন তথাপিতো 15 ফাইনেন্স কমিশ্যনৰ টাইট ফাণ্ডৰ পৰা আমি প্ৰতিজন জলমিত্ৰক 6,500 টকাকৈ দি আছোঁ আৰু আজিৰ তাৰিখত 9,000তকৈ অধিক জলমিত্ৰ স্কিম শেষ হোৱালৈকে মোটামুটি 29,000 জলমিত্ৰ হ'ব আৰু 29,000 জলমিত্ৰক 6,500 টকাকৈ কিমান কেলকুলেশ্যনটো মাৰি চাওক সেই কথাটোৰ কাৰণে এনেকুৱা ধৰণৰ কিছুমান কথা আৰু আজিলৈকে এনেকুৱা স্বেচ্ছাসেৱক হিচাপে যিসকল নিযুক্ত হৈছিল সি আশাই হওক অংগনবাদী হওক 500-1,000 টকাৰ পৰা আৰম্ভ হৈছিল অসম ভাৰতবৰ্ষত জলমিত্ৰ এনেকুৱা যোনে 6,500 টকাৰ পৰা আৰম্ভ হৈছে গতিকে অন্ততঃ সেইসকল জলমিত্ৰলৈ মোৰ এটা অনুৰোধ থাকিব নিশ্চয়কৈ 6,500 টকা আমি কেতিয়াও বেছি বুলি নকওঁ কিন্তু অসমত এতিয়াও আশা অংগনবাদী এই ধৰণৰ যিবিলাক ভলেণ্টিয়াৰ ছাৰ্ভিচ 2,000-2,500 এনেকুৱা ধৰণৰ টকাই পায় গতিকে আমি এই জলমিত্ৰসকলৰ অসুবিধাসমূহ নিশ্চয়কৈ মনত ৰাখিছোঁ কিন্তু এইটো নহয় যে তেখেতসকলে যিহেতু কোনো স্থায়ী কৰ্মচাৰী বা তেনেকুৱা ধৰণৰ ভলেণ্টিয়াৰ তেওঁলোকৰ আন্দোলনটো তেনেকুৱা কি ধৰণে আন্দোলন কৰিছে মই তেখেতসকলক বুজাই কৈছোঁ যে আপোনালোকৰ সময় সময়ে আপোনালোকৰ বৃদ্ধিৰ কথা আমি চিন্তা কৰিম কিন্তু এনেকুৱা হ'ব নোৱাৰে যে আপোনালোকে গোটেই স্কিমটো ডিফাং কৰিবলৈ যাব তেতিয়া আমাৰ চৰকাৰেও সেইধৰণেই চিন্তা কৰিব লাগিব আৰু দ্বিতীয় আপুনি যিখিনি কৈছে যে আঁচনিসমূহ চলোৱাৰ কাৰণে এতিয়ালৈকে ভাৰত চৰকাৰৰ নিৰ্দেশনা হ'ল যে ইউজাৰ্ছ কমিটিসমূহে তেওঁলোকে বেনিফিচাৰীসমূহৰ পৰা মাহেকীয়া মাচুল লৈ চলাব লাগে কিন্তু আজিলৈকে আমি সেই ব্যৱস্থাটোলৈ নগৈ 15 ফাইনেন্সৰ টাইডৰ পইচা